নমস্কাৰ, মই ডক্টৰ চমুৱা। নৱজাত শিশুসকলৰ বিশেষকৈ জন্মৰ পৰা যিসকল ৩-৪ মাহৰ ভিতৰৰ শিশু থাকে তেওঁলোকে বেছিকৈ গেছৰ সমস্যাত ভোগা দেখা যায়। ইয়াৰ কাৰণে তেওঁলোকে ইৰিটেবল হয় আৰু টোপনিটো তেওঁলোকৰ ব্যাঘাত জন্মে। আমি ইয়াৰ পৰা শিশুসকলক কেনেকৈ উদ্ধাৰ কৰিম? ইয়াৰ এটা চিম্পল সলিউশ্যন আছে। সেই সলিউশ্যনটো হৈছে বাৰ্পিং আফটাৰ ইচ ফিডিং, অৰ্থাৎ প্ৰতিবাৰে যেতিয়া বেবীটোৱে ফিডিং ল'ব, মাকৰ ব্ৰেষ্ট ফিডিং ল'ব বা ফৰ্মুলা মিল্ক যেতিয়া খুওৱা যাব, তেতিয়া কি কৰিব লাগিব? আফটাৰ ফিডিং আমি বেবীটোক কান্ধত ল'ব লাগিব থিয়কৈ। বেবীৰ ঠুটৰিটো যাতে আপোনাৰ কান্ধত নালাগে, অলপ ওখকৈ ল'ব আৰু লৈ পিঠিৰ ফালে লাহে লাহে ওপৰৰ পৰা তললৈ মালিচ কৰি থাকিব লাগিব। আৰু তেনেদৰে কৰি থাকোঁতে বেবীটো এটা সময়ত উগাৰ মাৰি দিব আৰু বেবীৰ পেটত যিখিনি এক্সট্ৰা এয়াৰ জমা হৈ আছে, যিখিনি গেছ জমা হৈ আছে, সেইখিনি বেবীৰ মুখেৰে ওলাই আহিব। এই প্ৰক্ৰিয়াটো 2-3 বাৰ কৰিব লাগে, তেতিয়া বেবীৰ পেটত থকা গেছখিনি সম্পূৰ্ণভাৱে বাহিৰ ওলাই আহে। আৰু যদি বেবীয়ে উগাৰ নামাৰে, তেতিয়াহ'লে পজিশ্যন চেঞ্জ কৰি অলপ সময় মূৰত পুনৰ বেবীৰ উগাৰ আনিবৰ কাৰণে ট্ৰাই কৰিব লাগে। এই প্ৰক্ৰিয়াটো যদি আপোনালোকে প্ৰতিবাৰে ফিডিঙৰ পিছত ট্ৰাই কৰে, তেতিয়াহ'লে আপোনাৰ বেবীটোৱে গেছৰ সমস্যাত ভোগাৰ পৰা হাত সাৰি থাকিব পাৰিব। অতি জৰুৰী ভিডিঅ' পেৰেণ্টছসকলৰ কাৰণে প্লিজ সকলোৰে লগত শ্বেয়াৰ কৰি দিব। ধন্যবাদ।